হয় ভা সাহিত্য একাডেমীৰ শিশু সাহিত্য বঁটা লাভ কৰিছে বিশিষ্ট সাহিত্যিক ৰঞ্জু হাজৰিকাই। আমি তেখেতৰ বাসগৃহত আছোঁ, তেখেতৰ প্ৰতিক্ৰিয়া জনাব জানিব বিচাৰিছোঁ, লগতে তেখেতক ND24 তৰফৰ পৰা আমি অভিনন্দন জ্ঞাপন কৰিম। প্ৰথমতে ND24 তৰফৰ পৰা আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ, প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব? প্ৰথম প্ৰতিক্ৰিয়া বুলি ক'বলৈ গ'লে মই বিশেষ আনন্দিত, উৎফুল্লিত। কিবা এটা বঁটা পালে মানুহৰ মনত এটা স্বাভাৱিকতে মানে আনন্দৰ উন্মেষ ঘটে, আৰু মই গৌৰৱবোধো কৰিছোঁ যে মোৰ কিতাপ এখনে তেনেকুৱা এটা বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। প্ৰস্তুতি বুলিবলৈ নাই, মই লিখি যাওঁ কেৱল। 2019 সেইখন কিতাপ লিখিছিলোঁ, প্ৰকাশ কৰি উলিয়াইছিলে সাহিত্য জ্যোতি প্ৰকাশন পাণবজাৰ গুৱাহাটীৰ, আৰু সেইখন কিতাপে 2019 পিছত আজি সম্পূৰ্ণ 4 বছৰৰ পিছত এই বঁটা যে লাভ কৰিব মই কল্পনা কৰিব পৰা নাই। কি বিষয়বস্তুক লৈ বিশেষভাৱে আপুনি কিতাপ? শিশু, মই যেতিয়া কিবা শিশুৰ বিষয়ে কিতাপ লিখোঁ নিজেই শিশু হৈ যাওঁ, শিশুৰ মনস্তত্বটো বুজিবলৈ চেষ্টা কৰোঁ। সেইটো বিষয়ে ৰহস্য সন্ধানী শিশু দুটিৰ কাহিনী, তেওঁলোকে বিভিন্ন ধৰণৰ ৰহস্য উন্মেষ ঘটাই ভাল পায়, আৰু মানে চঞ্চল বা অতি উৎসাহী, আৰু বিশেষভাৱে তেওঁলোক দুইজন মানে ল'ৰা এজন আৰু ছোৱালী এজনী, সেই দুজন ইমানেই মানে হেৰি চতুৰ যে তেওঁলোকে কিবা এটা বস্তু পালে ৰহস্য উন্মেষ নঘটোৱালৈকে নেৰে। সেইটোৰ ওপৰতে 204খন হ'ল প্ৰায় 800 ওচৰাচৰি হৈছে। পৰৱৰ্তী আপোনাৰ কেনেধৰণৰ আপুনি ব্যস্ত আছে, কিবা আৰু কিতাপ এতিয়া মই লিখি আছোঁ, কিন্তু মোৰ এই হাতখন অলপ অচল হৈ আছে, তথাপি এই দুখন কিতাপ লিখিছোঁ, এখন চাহ বাগানৰ পটভূমিত। মই নিজেই চাহ বাগানৰ জন্মটো, বহুতে কয় আপুনি চাহ বাগানৰ ওপৰত কিতাপ লিখক, লিখিছোঁ, কিন্তু এইখন সম্পূৰ্ণ চাহ বাগিচাৰ এহাল যুৱক যুৱতীৰ কাহিনী, আৰু এখন লিখিছোঁ সাপৰ ওপৰত। মইতো সদায় বিস্ময়কৰ বস্তুৱেই সৃষ্টি কৰোঁ, সেই সাপ এজনে লৈ আহিছিলে দক্ষিণ আমেৰিকাৰ পৰা, আনাকোণ্ডা, সেইটো যদি অসমত এৰি দিয়া যায় কি অৱস্থা হ'ব, সেই তাৰ ওপৰত এখন লিখি আছোঁ। কোৱা হয় যে, শেষত আপোনাক সুধিব বিচাৰিছোঁ, কোৱা হয় যে শিশুসকলৰ মাজত, বিশেষকৈ বৰ্তমান সময়ৰ শিশুসকলৰ মাজত কিতাপ পঢ়াৰ যি আগ্ৰহ সেয়া কমি গৈছে, আপুনি যিহেতু শিশু সাহিত্য ৰচনা কৰিছে, আপুনি কি দেখিছে? এইটো একেবাৰে সঁচা কথা, কিতাপৰ মানে আগ্ৰহ একেবাৰে নাইকিয়া হৈ গৈছে। ইয়াৰ মূলতে মোবাইল ফোন বা টিভিৰ কাৰ্টুনবিলাক, আমাৰ দিনতো মোবাইল ফোন নাথাকিলেও টিভি আমিও পোৱা নাছিলোঁ, কিন্তু আমাৰ মাজৰ চামটোৱে পাইছিলে, কিন্তু ইমান ব্যস্ততা নাছিলে কাৰ্টুন আদি চাই সময় নষ্ট কৰিবলৈ। সেইবোৰত ব্যস্ত থাকে অনবৰতে যদি মোবাইলটো হাতত লৈ থাকে, স্বাভাৱিকতে পঢ়া শুনাৰ প্ৰতি ধাউতিটো কমি যায়। ইয়াত অভিভাৱকেই নহয়, মানে মাক দেউতাকৰ উপৰিও শিক্ষক শিক্ষয়িত্ৰীৰো দায়িত্ব আছে। মই অলপ আগতে এটা চেনেলক কৈছোঁ যে শিক্ষক শিক্ষয়িত্ৰীসকলে যিখিনি দিনটোৰ পিৰিয়ড, সেই পিৰিয়ডৰ মাজত এটা পিৰিয়ড এনেকৈ ৰাখিব লাগে যে তেওঁলোকে নিজে নিজৰ সৃষ্টিৰ কাহিনীবোৰ ক'বলৈ ক'ব লাগে, বা সাধু এটা ক'বলৈ শুনাব লাগে শিক্ষকক। আমাক তেনেকুৱা কৰিছিলে যিবিলাকে আমাৰ সৃষ্টিৰ উন্মেষ ঘটাইছিলে। আৰু যিহেতু আপুনি লাগি আছে যিহেতু শিশু সাহিত্যৰ লগত, সাহিত্যিকসকলৰ বা লেখকসকলৰো শিশুক আকৰ্ষিত কৰিব পৰাকৈ তেনেধৰণৰ লেখা যাতে যদি আনে, বা তেনেধৰণৰ লেখা যাতে যদি আহে, তেতিয়াহ'লে নিশ্চয় শিশুসকল আকৰ্ষিত হ'ব। সেইটোতো মই বিভিন্ন ধৰণৰ মেলে মিটিঙে কওঁ যে শিশুৰ বিষয়ে লিখিবলৈ হ'লে নিজে শিশু হৈ যাব লাগে, তেওঁলোকৰ মনস্তত্ব বুজিবলৈ চেষ্টা কৰিব লাগে। শিশুৱে ভাল পায় পক্ষীৰাজ ঘোঁৰাত উঠি উৰি যাবলৈ, সেইকাৰণে কাৰ্টুনবিলাক চাই তেওঁলোকে, বা কোনোবা অপেশ্বৰী কাহিনী শুনি ভাল পায়, ৰাক্ষস তিনিমূৰীয়া ৰাক্ষসৰ কাহিনী শুনি ভাল পায়, ফেণ্টাচি। সেই ফেণ্টাচিটো আমাৰ বৰ্তমান লেখকসকলে দিব নোখোজে, নিবিচাৰে, বাস্তৱমুখী কৰিবলৈ বিচাৰে। এই জটিল কুটিল যন্ত্ৰ আদিৰ কথা কৈ পেলাই শিশুৰ মন জগোৱাটো সম্ভৱেই নহয়। তেতিয়াহ'লে হেৰি পটাৰ কেতিয়াও আজি ইমান জনপ্ৰিয় কিয়? বহুত হেৰি পটাৰেই নহয়, এলিচিন ৱাণ্ডাৰলেণ্ডখন
সম্পূর্ণ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।